राज्य मुकुली करा गाहरी मांग बिक्री निर्दिष्ट कन्टेनमेंट जोर बाहि सकोते बिक्री पार गाहरी मांग जदे आक्रांत गाहरी मारि पेलबा है पंचाश शतांश खरच बहन सरकार बाकी पंचाश शतांश केन्द्रीय सरकार दी पारे सन्दर्भ आलोचना चलते सरकार तत्परतार अधिक संक्रमण हुआ ना आफ्रिकान स्वाइन फिवर यह मंत्य कर पशुपालन मंत्री अतुल बराई এতিয়ালৈকে আফ্রিকান সোয়াইন ফিভারত 15,867টা গাহৰিৰ মৃত্যু হৈছে নিৰ্দিষ্ট কেইটামান জোনৰ বাহিৰে কাৰণ যিবিলাক জোন আমি ইনফেক্টেড জোন হিচাপে আমি চিহ্নিত কৰিছিলোঁ এক কিলোমিটাৰ ৰেডিয়াছত এইটো কণ্টেইনমেণ্ট জোন হিচাপে আমি চিহ্নিত কৰিছিলোঁ ইনফেক্টেড এৰিয়াৰ এক কিলোমিটাৰ ৰেডিয়াছত আৰু 10 কিলোমিটাৰ ৰেডিয়াছত আমি সার্ভিলেন্স জোন হিচাপে আমি চিহ্নিত কৰিছোঁ সেই এলেকাৰ বাহিৰে বাকি এলেকাবিলাকত গাহৰি মাংস বিক্ৰী কৰা বা খোৱা যিটো বাধ্যবাধকতা আছিল খোৱাত সেইটো আঁতৰ কৰা হৈছে কিন্তু এখন জিলাৰ গাহৰি অন্য এখন জিলালৈ সৰবৰাহ কৰিব নোৱাৰিব বিক্ৰীটো সেইখন জিলাতে কৰিব পাৰিব আমি যদি কালিং কৰিবলগীয়া হয় কালিঙৰ সম্পৰ্কত এতিয়াও ভাৰত চৰকাৰে আমাক স্পষ্টকৈ কোৱা নাই একচন প্লেন আমালৈ পঠোৱা নাই এনেই ভাৰত চৰকাৰে এটা পইচা দিয়াটো নিয়ম কালিঙত গতিকে ভাৰত চৰকাৰে যিটো দিব আমি 50% আমাৰ চৰকাৰে বিয়াৰ কৰিবৰ কাৰণে প্ৰস্তুত গতিকে চৰকাৰে যিহেতু এটা সিদ্ধান্ত গ্ৰহণ কৰিছে যিবিলাক কালিং হ'ব যদি প্ৰয়োজন হয় কালিং হ'ব আৰু হ'লে 50% ৰাজ্য চৰকাৰে বহন কৰিব।